ইতিমধ্যে আপোনালোকে গম পাইছে আমাৰ ইয়াতে ৰতুনপুৰ গাঁৱৰ শদিয়াত এখন পথাৰত এঘাৰটাকৈ মৃত সগুন আৰু তিনিটা মানে অসুস্থ সগুন উদ্ধাৰ হৈছিলে সেইটো সকলোৱে জানিলে আমাৰ এৱাৰনেছ সভাটোৰ মূল উদ্দেশ্যটো হ'ল কি মানুহৰ যেনেকুৱা পৃথিৱীৰ অধিকাৰ আছে জীৱ জন্তুবিলাকৰ অধিকাৰ আছে আৰু সেই জীৱ জন্তু যিবিলাক সগুণ সগুণ হ'ল পৃথিৱীৰ আটাইতকৈ চাফাই কৰ্মী হিচাপে যাক ঘোষণা কৰা হয় তেনে এক বিৰল প্ৰজাতিৰ সগুন যেতিয়া এনেকুৱা ধৰণৰ অনাকাংক্ষিত মৃত্যু হ'বলগীয়া হয় তেতিয়া আমাৰ মানৱ জাতিৰ কিছুমানৰ অন্তৰত মানে এটা কান্দি উঠে আৰু অন্তৰখন দুখ লাগে আৰু তেওঁলোক যিহেতু আমাৰ প্ৰকৃতিখনৰ সেই লেতেৰা গৰুটো বা তেনেকুৱা ধৰণৰ জীৱটো খাই কিনে তাক যাতে বেমাৰৰ বীজাণু বিলাক ধ্বংস কৰিবলৈ আহিছিল কিন্তু অজানি তেখেতৰ মৃত্যু হ'ল তেওঁলোকৰ গতিকে এনেকুৱা মৃত্যু যাতে পৃথিৱীত নহয় আমি সাধাৰণতে এই শগুন মৃত্যু হ'লে গাঁওখনৰ অসুখীয়া হয় বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হব পাৰে বা প্ৰাকৃতিক দুৰ্যোগ হ'ব পাৰে এনেকুৱা ধৰণৰ বহুত কথা থাকে আৰু সেইবিলাক বৈজ্ঞানিক ভিত্তি আছে গতিকে এনেকুৱা ধৰণৰ যাতে নহয় আৰু গাঁওখনৰ মাজত যাতে সচেতনতাটো বৃদ্ধি হয় জীৱ জন্তুৰ প্ৰতি মৰম চেনেহ বৃদ্ধি হয় গতিকে ৰতনপুৰ বালিয়ানী গাঁৱৰ সহযোগত আৰু স্থানীয় সংবাদকৰ্মী আৰু ওচৰৰ কাষত থকা বিদ্যালয় ৰতনপুৰ প্ৰাথমিক বিদ্যালয় আৰু সকলো প্ৰকৃতি প্ৰমী সংগঠন একগোট হয় বিশেষকৈ শদিয়া বনাঞ্চলিক কাৰ্যালয় আৰু দুনুমা বনসমূদল আমি সেই আদ্য চাদ্যটো আয়োজন কৰিছোঁ তেওঁলোকৰ আত্মাই যাতে স্বৰ্গত শান্তিৰে বসবাস কৰিব পাৰে আৰু যি তিনিটা সগুণ জীৱিত অৱস্থাত পুনৰ সুস্থ হ'ল সেই তিনিটাও যাতে তেওঁলোকৰ ভৱিষ্যত প্ৰজন্ম দুপদে আগবঢ়াই আমাৰ পৃথিৱীখনৰ পৰা খালী হোৱা সেই ঠাইখিনি যাতে পূৰণ কৰি পৃথিৱীখন শুৱনি কৰিব পাৰে সেইটোৱে আমাৰ মূল উদ্দেশ্য আৰু যাতে কোনো জীৱ জন্তু কেতিয়াও কাৰো হাতত তেনেকুৱা ধৰণৰ অনাকাংক্ষিত মৃত্যু নহয় সেইটোৱে আমাৰ কাম্য গতিকে মানুহৰ আমি যেনেকৈ আদ্যশ্ৰাদ পাতোঁ গতিকে জীৱ জন্তুৰ সেইটো আদ্যশ্ৰাদ পাতিব লাগে তেতিয়াহে আমি তেওঁৰ প্ৰতি ভক্তি আৰু সেৱা ভাৱটো কৰা বুজাব গতিকে অকল ৰতনপুৰ গাঁৱে নহয় শদিয়াবাসীয়ে নহয় আমি গোটেই অসমবাসী গোটেই ভাৰতবৰ্ষই এনেকুৱা ধৰণৰ পদক্ষেপবিলাক ল'ব লাগে তেতিয়াহে আমি ছেফ এলিফেণ্ট ছেফ এনিমেল ছেফ নেচাৰ বুলি আমি শব্দকেইটা আমি বাস্তৱ ৰূপত প্ৰকাশ কৰিব পাৰিম এতিয়া দুষ্কৃতিবাৰী ক'ব মানে কি ক'ম মানুহৰ মনত কিছুমান মানুহৰ কি থাকে এটা সংঘাত থাকে ধৰি লওক কাৰোবাৰ প্ৰতি কোনোবাই কিবা এটা কৰিম নিচিনা এনেকুৱা মনোভাৱ থাকিব পাৰে হয়তো অজানিত সেই মানুহজনেও কিবা ভুলবশতঃ সেইটো কাম কৰিলে বা নিজেও হ'ল এতিয়ালৈকে তেনেকুৱা ধৰণৰ কনফাৰ্ম হোৱা নাই স্বাস্থ্য প্ৰয়োজনিং হিচাপে কৰা হৈছে আৰু যিটো মৃত গৰু ভষণ কৰি হোৱা বুলি সন্দেহ কৰা হৈছে সেই মৃত গৰুৰ কিছুমান অংশ আমাৰ ফৰেঞ্চিক লেবৰেটৰীত আমি পঠাইছো আমাৰ বন বিভাগৰ তৰফৰ পৰা তাৰ পৰা অহা পিছতে গম পোৱা হ'ব যে সি সঁচাকৈ পয়জনিং হৈ মৃত্যু হৈছে নে তেওঁলোকে অন্য কিবা নেচাৰেল কাৰণত মৃত্যু হৈছে আমাৰ ৰতনপুৰ গাঁৱৰ পথাৰত দ বিল বুলি কয় দ বিলত শগুন পৰি থকা বুলি আমাৰ গাঁও প্ৰধানে খবৰ দিয়ে উক্ত খবৰ পাই আমি লগে লগে ডাব্লিউ টি আইৰ তিনিচুকীয়াক খবৰ দিওঁ আৰু আমি নিজেই ঘটনাস্থলীত উপস্থিত হওঁ তাৰপাছত ডব্লিউ টি আইৰ চিকিৎসক বিশেষজ্ঞ আহি পাই সপোনকেইটা উদ্ধাৰ কৰা হয় আৰু এঘাৰটা সপোন মৃত অৱস্থাত পোৱা হয় তিনিটা সপোন মৃত প্ৰায় অৱস্থাত আছিল কাৰণে তেখেতসকলক উদ্ধাৰ কৰি চিকিৎসাৰ বাবে আমি প্ৰথমতে বনাঞ্চলিক বিষয়ৰ কাৰ্যালয়লৈ নিয়া হয় তাৰপাছত তিনিচুকীয়া ডাব্লিউ টি আই য'ত আমাৰ চিকিৎসা প্ৰদান কৰি থকা হয় তালৈ তেখেতসকলে লৈ যায় অশেষত আমি উক্ত তিনিটা শগুণক পূৰ্ণ সুস্থ অৱস্থাত আনি আজি ইয়াত এটা আদ্যশ্ৰাদ্ধ লগতে সজাগতা সভা ইয়াত আমাৰ ৰতনপুৰ গাঁৱত অনুষ্ঠিত কৰা হৈছে আপোনালোক তাত উপস্থিত আছে গোটেইখিনি আপোনালোকে গম পাইছেই সভাৰ শেষত উক্ত মানে সুস্থ অৱস্থাত থকা সকলোকেইটাক আমি আজি আপোনালোকৰ উপস্থিতিত আমি মুকলি কৰি দিছোঁ তিনি তিনিটা সুস্থ অৱস্থাত আমি সুস্থ কৰি তুলিবলৈ সক্ষম হ'লোঁ আৰু এই তিনিটাকে আমি আজি আপোনালোকৰ চকুৰ সাক্ষাতত মুকলি কৰি দিছোঁ